ৰাজ্যত অব্যাহত আছে ড্ৰাগছ মাফিয়াৰ দৌৰাত্মক। নিতু ৰাজ্যত সৰবৰাহ হৈছে ড্ৰাগছ। ৰূপহী হাতত আৰক্ষীৰ জালত কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী। জুৰিয়াত উদ্ধৃত ড্ৰাগছ সৰবৰাহকাৰী। ৰাজ্যত এতিয়া জোৰদাৰ গতিত অব্যাহত আছে বাল্য বিবাহ বিৰোধী অভিযান। নিতু আৰক্ষীৰ জালত পৰিছে শ শ বেআইনী স্বামী। পিছে বাল্য বিবাহ বিৰোধী অভিযান চলি থকাৰ মাজতে ইয়াৰ সুযোগ লৈছে ৰাজ্যৰ ড্ৰাগছ সৰবৰাহকাৰী আৰু ড্ৰাগছ মাফিয়াই। অৱশ্যে তাৰ মাজতো বিভিন্ন প্ৰান্তত আৰক্ষীয়ে অভিযান চলাই দৈনিক আটক কৰিছে ড্ৰাগছ সৰবৰাহকাৰীক। ৰূপহীহাটৰ পশ্চিম হালপাৰাত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। নিচাজাতীয় সামগ্ৰীসহ আটক ড্ৰাগছ সৰবৰাহকাৰীক। পুৱতি নিশা আৰক্ষীয়ে অভিযান চলাই চল্লিছটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, নিচাজাতীয় 32টা বটলৰ জুলীয়া দ্ৰব্য আৰু 200 নিচাজাতীয় টেবলেটসহ আৰক্ষীয়ে আটক কৰে গুলজাৰ হুছেইন নামৰ এই কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰীটোক। ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা জব্দ কৰা হয় 10.22 গ্ৰাম ড্ৰাগছ। হয়, আমি কিছুদিন ধৰি মানে গম পাইছোঁ যে এজন ইয়াত পশ্চিম চালপাৰাৰ গুলজাৰ হুছেইন নামৰ লগ এজনে মানে এই মাৰাত্মক যিটো ড্ৰাগছ এইটো অবৈধভাৱে ব্যৱহাৰ কৰি আছিলে। যোৱাকালি আমি তেওঁক সন্ধিয়া কৰাক্ত কৰিবলৈ সক্ষম হওঁ। সেইটো সোধপোছ কৰাৰ পিছত তেওঁ মানে জনালে যে তেওঁ এইফালে পশ্চিম চালপাৰাৰ মানে পুখুৰী কাষত জংঘলত তেওঁ কিছুমান কাপ চিৰাপ টেবলেট আৰু সন্দেহজনক হিৰইন মানে ৰাখি থৈ দিছে, লুকাই ৰাখিছে। আৰু উদ্ধাৰ কৰাত আমি এটা বেগত আমি 32টা কাপ চিৰাপ, 200 টেবলেট নিচাজাতীয় টেবলেট আৰু 42টা আমি প্লাষ্টিকৰ কণ্টেইনাৰত আমি 10.21 আমি 21 গ্ৰাম আমি ছাছপেক্টেড হিৰইন আমি মানে জব্দ মানে ৰিকভাৰ কৰিলে সদ্য হওঁ আৰু বস্তুখিনি আমি কিনি গোটেইখিনি জব্দ কৰি ল'লোঁ। ইফালে নগাঁও জুৰিয়াৰ ঢিং গাঁৱতো আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। ড্ৰাগছসহ আটক কুখ্যাত সৰবৰাহকাৰী। দুটা চাবোনৰ বাকচেৰে পূৰ্ণ ড্ৰাগছসহ আৰক্ষী আটক কৰা ড্ৰাগছ সৰবৰাহকাৰীটো হৈছে ঢিং গাঁৱৰ নূৰ মহম্মদ। পূৰ্বেও ড্ৰাগছ ব্যৱসায়ৰ সংক্ৰান্তত একাধিকবাৰ ৰঙাঘৰৰ আলহী হৈছিল এই নূৰ মহম্মদ। ৰূপহীহাটৰ পৰা আব্দুল হান্নান আৰু জুৰিয়াৰ পৰা দিবাকৰ বৰাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।